ডাল পিঞ্জৰার পাছক হাতী বাঘ খেদিবলৈ এইবাৰ হাতীৰ সহায় লৈছে বন বিভাগে উৰাং ৰাষ্ট্ৰীয় অভয়াৰণ্যৰ পৰা ঢিঙলৈ অনা হৈছে দুটাকৈ হাতী তেওঁদিন লৈ পেলাই ঢিং আন গাঁৱত এটা মানে ঢেকীয়া পতীয়া বাঘে যি আতংক সৃষ্টি কৰি আছে কাংক অপত্য জংঘল খুব ডাঠ জংঘলৰ কাৰণে সোমাবলৈ ভয় কৰে যোৱাকালি দুটা হাতী আনিছে ওৱাং অভয়াৰণ্যৰ পৰা কি ধৰণে ধৰিব পাৰে এইটো বন বিভাগে গম পাব যোৱা 23 দিনে বাঘৰ আতংকত ভুগিছে ঢিং পাখিয়ে কিন্তু বাঘ খেদিবলৈ সমৰ্থ হোৱা বাদেই প্ৰয়োজনীয় তৎপৰতা দেখুওৱা নাই বন বিভাগে কেৱল গাঁওবাসীৰ গৃহত চাহ তামোলৰ জুতি লোৱাত ব্যস্ত বন বিষয়া বন বিভাগৰ ভূমিকাত ক্ষুণ্ণ হৈ পৰা ঢিংভাখিয়ে প্ৰতিদিনে উজাৰিছে খুব ৰাইজৰ ৰুখৰ পৰা হাত সাৰিবলৈ এইবাৰ ওৰাং ৰাষ্ট্ৰীয় অভয়াৰণ্যৰ পৰা দুটা হাতী আনি বাঘ ধৰাৰ চেষ্টা চলাব বন বিভাগে পূৰ্বেও বাঘ ধৰিবলৈ দুটা হাতী আনিছিল যদিও আধা বাটৰ পৰাই উভতি গৈছিল হাতী দুটা হাতীৰ দ্বাৰা বন বিভাগে বক কৰিব পাৰিবনে বনৰজাক এই প্ৰশ্নৰ সমাধানৰ বাবে উৎসুক হৈ আছে গাঁওবাসী কিন্তু যেনেকৈয়ে নহওক গাঁওবাসীক এতিয়ালৈকে বাঘৰ আতংকৰ পৰা পৰিত্ৰাণ ডিঙৰ পৰা মোজামিল হক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ডাল পিঞ্জৰাৰ পাছত হাতী বাঘ খেদিবলৈ এইবাৰ হাতীৰ সহায় লৈছে বন বিভাগে ওৰাং ৰাষ্ট্ৰীয় অভয়াৰণ্যৰ পৰা ঢিঙলৈ অনা হৈছে দুটাকৈ হাতী তেওঁদিন লৈ পেলাই ঢিং আন গাঁৱত এটা মানে ঢেকীয়া পতীয়া বাঘে যি আতংক সৃষ্টি কৰি আছে কাংক অপত্য জংঘল খুব ডাঠ জংঘলৰ কাৰণে সোমাবলৈ ভয় কৰে যোৱাকালি দুটা হাতী আনিছে ওৱাং অভয়াৰণ্যৰ পৰা কি ধৰণে ধৰিব পাৰে এইটো বন বিভাগে গম পাব যোৱা 23 দিনে বাঘৰ আতংকত ভুগিছে ঢিং পাখিয়ে কিন্তু বাঘ খেদিবলৈ সমৰ্থ হোৱা বাদেই প্ৰয়োজনীয় তৎপৰতা দেখুওৱা নাই বন বিভাগে কেৱল গাঁওবাসীৰ গৃহত চাহ তামোলৰ জুতি লোৱাত ব্যস্ত বন বিষয়া বন বিভাগৰ ভূমিকাত ক্ষুণ্ণ হৈ পৰা ঢিংভাখিয়ে প্ৰতিদিনে উজাৰিছে খুব ৰাইজৰ ৰুখৰ পৰা হাত সাৰিবলৈ এইবাৰ ওৰাং ৰাষ্ট্ৰীয় অভয়াৰণ্যৰ পৰা দুটা হাতী আনি বাঘ ধৰাৰ চেষ্টা চলাব বন বিভাগে পূৰ্বেও বাঘ ধৰিবলৈ দুটা হাতী আনিছিল যদিও আধা বাটৰ পৰাই উভতি গৈছিল হাতী দুটা হাতীৰ দ্বাৰা বন বিভাগে বক কৰিব পাৰিবনে বনৰজাক এই প্ৰশ্নৰ সমাধানৰ বাবে উৎসুক হৈ আছে গাঁওবাসী কিন্তু যেনেকৈয়ে নহওক গাঁওবাসীক এতিয়ালৈকে বাঘৰ আতংকৰ পৰা পৰিত্ৰাণ ডিঙৰ পৰা মোজামিল হক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট